চাই পঢ়ি থাকোঁ। ইমান আত্মীয়তা আছিলে, সেইবোৰ কথা আজিও নষ্টালজি হয়। আৰু এইটোত যেতিয়া অপেন কৰিবলৈ সেইদিনা ভূপেন হাজৰিকা আহিছিল, আৰু এই ভূপেন দাই তেতিয়া ইয়াত এটা গান গাইছিল, মোৰ গীতৰ হাজাৰ চোতা তোমাক নমস্কাৰ, গীতৰ সভাত তুমিতো প্ৰধান অলংকাৰ, শৈশৱতে এখন দুখন গীতৰ সভাত গাই মন উজাৰ কৰোঁতে বুকুত দিলা ঠাই, তোমাৰ বুকুত তপত কোমল উদগনি পাই, জীৱনৰে দুপৰীয়াও আজহি জিৰাই। এই জীৱনৰ দুপৰীয়া তোমালোকেও আজি আহি এই কলেজত